নমস্কাৰ মই ডক্টৰ ৰজি আৰু আপোনালোক সকলোকে মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। বৰ্তমান সময়ত খুব মানুহবিলাকৰ শুকান কাহ হৈছে আৰু শুকান কাহ হ'লে সাধাৰণতে আমি ডক্টৰৰ ওচৰলৈ নাযাওঁ বা নিজেও ইমান গুৰুত্ব নিদিওঁ, যিহেতু শুকান কাহ হৈ থাকিলে ইমান এটা কষ্ট পোৱা নাযায় আৰু আমাৰ যেতিয়া কাহ হৈ থকাৰ সময়ত যেতিয়া কফটো ওলায় তেতিয়াহে আমাৰ বেছি কষ্ট হয়। খুব বুকুখন বিষায়, শুকান কাহ হৈ থাকিলে ইমান এটা কষ্ট নহয়তো চলি যায়। সেইকাৰণে আমি মেডিচিনো নাখাওঁ, ডক্টৰৰ ওচৰলৈও নাযাওঁ, কফ চিৰাপো নলওঁ। তো তেনে ক্ষেত্ৰত আমি কিছুমান ঘৰুৱা হোম ৰেমেডিজ কিছুমান ইউজ কৰি কেনেকৈ এই শুকান কাহৰ পৰা ৰক্ষা কৰিব পাৰিম নিজকে, সেই বিষয়ে আজিৰ ভিডিঅ'টোত আলোচনা কৰিম। তো আটাইতকৈ প্ৰথমতে যদিও আপোনাৰ শুকান কাহ হৈ থাকে, কফ যদিও নহয়, তেতিয়াহ'লে কিন্তু ৱাৰ্ম চেলাইন ৱাটাৰ গাৰ্গল মানে কুহুমীয়া গৰম পানীত নিমখ দি যদি আপুনি প্ৰতিদিনে 2-3 বাৰকৈ গাৰ্গল কৰে, তেতিয়াহ'লে আপোনাৰ এই শুকান কাহটোৰ পৰা আপুনি বহু গুণে আৰাম পাব পাৰিব। কিন্তু একেবাৰে ভালো হৈ যায় যদিহে আপুনি প্ৰতিদিনে 2-3 বাৰকৈ 3 দিনমান যদি কৰে, 3 পৰা 5 দিন যদি কৰে, তেতিয়াহ'লে আপোনাৰ খুব সোনকালে এই শুকান কাহটো ভাল হৈ উঠিব। তাৰ পাছত যদিহে এই বতৰটো এতিয়া যিটো বতৰ চলি আছে আপোনাৰ মাৰ্চৰ পৰা মে' জুন মাহলৈকে যিটো সময় হয়, এই সময়টোত অসমৰ বতৰটো সাধাৰণতে বহুত গৰম নহয়, বহুত বেছি এটা এনেই অলপ গৰম ভাৱ চলি যদিও থাকে, তেতিয়াহ'লেও কিন্তু অলপ বৰষুণ পৰিলেই খুব ঠাণ্ডা যেন অনুভৱ হয়। তো এনে সময়ত আমি জিঞ্জাৰ ৱাটাৰ মানে গৰম পানী উতলাই তাতে আদা অলপ দি বা জালুক অলপ দি সেই পানীখিনি ঠাণ্ডা হোৱাৰ পাছত তেনেকৈও যদি শুকান কাহ হৈ থাকোঁতে খাওঁ, তেতিয়াহ'লেও আপোনাৰ খুব সোনকালে শুকান কাহটো ভাল হৈ উঠিব আৰু আপুনি খুব আৰাম পাব, ডিঙিটো পাতল হৈ উঠিব। আৰু যেতিয়া আমাৰ শুকান কাহ হৈ থাকে আৰু আমি সেই সময়ত গুৰুত্ব নিদিওঁ, তেতিয়াহ'লে কিন্তু আপোনাৰ শুকান কাহটো গৈ কাফ হৈ যায়, মানে কাফ ওলায়। যিটো কাফ ওলোৱা কাহ হ'লেতো বহুত কষ্ট পাওঁ, মই নিজেই বহুত কষ্ট পাওঁ যদিহে কেতিয়াবা মোৰ হয় তেতিয়াহ'লে। তো সকলোৱে চাগে বহুত কষ্ট পায়, সেইকাৰণে যদিহে আপোনাৰ ইমান কষ্ট পাবলৈ মন নাই, তেতিয়াহ'লে আপোনাৰ নিজৰ শৰীৰটোক গুৰুত্ব দিব লাগে। আৰু সেইকাৰণে যদি শুকান কাহ হৈছে, তেতিয়াহ'লে আপুনি এইটো কৰিব পাৰে, মানে পানীখিনি যেতিয়া উতলাই তেতিয়া সেই সময়ত তাতে আদা দি দিব পাৰে বা জালুক দিব পাৰে বা ডালচেনি, লং, ইলাচি এইবিলাক দি ঠাণ্ডা কৰি পানী অকণমান কুহুমীয়া হৈ থাকোঁতে তেনেকৈ আপুনি খাব পাৰে। তো তেতিয়া আপুনি বহু গুণে তাৰ পৰা আৰাম পাব। তাৰ পাছত আপুনি গৰম পানী যেতিয়া আপুনি খাইছে, এই গৰম পানী খোৱাৰ সময়ত তাতে হানি মানে মৌ ৰস অলপ দিও খালে আপুনি বহুতখিনি আৰাম পাব, বা তুলসী পাতো দি ল'ব পাৰে। তো এনেকৈ বহুতখিনি আপুনি শুকান কাহটোৰ পৰা আৰাম পাব। আৰু বহুতেই ভাবে যে তেওঁলোকৰ যদি কাহ হৈ থাকে তেতিয়াহ'লে গাখীৰ খাব নালাগে, বা বহুতে নাখায়। যদিহে আমাৰ কাহ হৈ থাকে তেতিয়াহ'লে আমি বহুত লোকে গাখীৰ নাখাওঁ, যে গাখীৰ খালে কাহ বেছি হ'ব বুলি গাখীৰ খোৱা নহয়। কিন্তু কাহ হ'লেও আপুনি গাখীৰ খাব পাৰে, তেনেকুৱা বৰ এটা বিশেষ আপোনাৰ কোনো ধৰণৰ প্ৰব্লেম নহয়। আৰু যেতিয়া আপোনাৰ শুকান কাহ হৈ থাকে বা কাফ হৈ থাকে, তেতিয়াহ'লে আপুনি গাখীৰ উতলাই তাতে যদি আপুনি কেঁচা হালধিৰ ৰস বা কেঁচা হালধি যদি আপুনি নাই, যিটো আমি চব্জিত দিওঁ, তৰকাৰীত দিওঁ, শুকান হালধি, সেই শুকান হালধি দিও তাতে আপুনি গাখীৰখিনি উতলাই তাতে শুকান হালধি বা কেঁচা হালধিৰ ৰস মিহলাইও সেইখিনি আপুনি ধুনীয়াকৈ খাব পাৰে। ৰাতি শোৱাৰ সময়ত আপোনাৰ টোপনিও ভাল আহিব, লগতে আপোনাৰ কাহটোৰ পৰাও আপুনি ধুনীয়াকৈ মানে হাত সাৰিব পাৰিব বা কাহটোৰ পৰা আপুনি পৰিত্ৰাণ পাব পাৰিব। এই কামকেইটা যদি কৰে, আপুনি নিজকে শুকান কাহৰ পৰা বচাব পাৰিব আৰু আপোনাৰ শুকান কাহটো গৈ কফ নোহোৱাকৈ আপুনি হাত সাৰিব পাৰিব। আৰু যদিহে ইয়াতকৈ বেছি হয়, তেতিয়াহ'লে আপুনি দোকানৰ পৰা, ফাৰ্মাচীৰ পৰা যিকোনো কফ চিৰাপ লৈ তাৰে যেনেকৈ খাবলৈ কৈ দিনত 2-3 বাৰকৈ আপুনি যদি খায় সঠিকভাৱে কমেও 5 দিন বা 7 দিন, তেতিয়াহ'লে আপোনাৰ কাহটো সম্পূৰ্ণকৈ ভাল হৈ উঠিব। আৰু তাতোকৈ যদি বেছি হয়, আপুনি ভাল পোৱা নাই, ইমান দিন এইবিলাক কৰিও যদি ভাল পোৱা নাই, তেতিয়াহ'লে ডক্টৰৰ ওচৰত যাব আৰু তেওঁ যি মেডিকেশ্যন এডভাইচ কৰে সেইটো ইউজ কৰিব আৰু ভাল হৈ উঠিব আপোনাৰ কাহটো। আৰু যদি ভিডিঅ'টো ভাল লাগিলে বা অলপ হ'লেও হেল্প কৰিব নিচিনা লাগিলে, তেতিয়াহ'লে আপুনি আপোনাৰ ফেমিলি মেম্বাৰক আৰু ফ্ৰেণ্ডছক শ্বেয়াৰ কৰি দিব। আৰু যদি আপোনালোকৰ কোনোবাই মোৰ চেনেলটো প্ৰথমবাৰৰ বাবে চাইছে, তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো
ক্লিক কৰি অল কৰি ল'ব যাতে মই দিয়া ভিডিঅ' নটিফিকেশ্যন আপুনি আটাইতকৈ আগতীয়াকৈ পায়। আজিলৈ আহিছোঁ, আকৌ আহিম এটা নতুন ভিডিঅ'ত এটা নতুন টপিকৰ সৈতে। তেতিয়ালৈকে বাই বাই, সুস্থ থাকক, সবল থাকক, তাৰে কামনাৰে ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।